Bobby? Huh? Not time, no. Subscribe. Hey, namaskar, namaste, and welcome back to my YouTube channel. সকলোৱে মোক মানে কৈছিল কি মোৰ সাউণ্ড কোৱালিটিটো মানে ইমান ঠিক নহয় সেইবাবে মই মাইক এটা অৰ্ডাৰ কৰিছিলোঁ ফাইনেলি আজি মাইকটো আহি পালে পাৰ্চেলটো এমাজনৰ পৰা আহিছে আৰু এতিয়া আমি এইটো আনবক্সিং কৰি চাওঁ কি আছে আহক পিছে পাৰ্চেলটো আমি আনবক্সিং কৰোঁ এইটো মানে কি এবাৰ মই খুলিছোঁ সেইকাৰণে খুলি আছোঁ Boya, Boya. Hop. Boya. Main mart. Actually, as a mic to say. চাম আৰু কি কি আছে চাই ল'ম ভিতৰত এইবোৰ হ'ল কুস্তি এইবোৰ দৰকাৰ নাই এইটো হ'ল বয়াৰ ষ্টিকাৰ এইটো আৰু পিছত চাম হ'ল আৰু এখন আছে এইখনো কিবা নাজানো এতিয়া চাওঁ আমি এইটো বয়াৰ মেইন মালটো এইটো হ'ল মাইক চাওক এইটো তাৰপিছত লগাব লাগিব কিবা চামৰ ভিতৰত কি কি আছে ঠিক আছে লিখা আছে এইটো কাৰ্ড একো নাই বাৰু এতিয়া আছে ইয়াত মাইকৰ এইটো কি দিছে এইটো নাজানো কি দিছে এইটো হ'লে কিহত লগাই আছিল লগাই আৰু ইমান এইটো মোক প্ৰয়োজন নাই এতিয়া মোক প্ৰয়োজন নাই এইটো কেমেৰাত লগাই নেকি মই যিটো মোবাইলত শ্বুট কৰিছোঁ সেইটো মোৰ প্ৰয়োজন নাই থলোঁ এতিয়া চাম এইটো হৈছে পিন ইয়াত লগাবলৈ ধুনীয়া কৰিবলৈ চাম এইটো দিছে ইয়াত লগাব লাগিব লগাই দেখাই আছোঁ বাৰু ইয়াত বেটাৰী এটাও থাকে বেটাৰীটো ইয়াত লগত মই লগাইছোঁ বাৰু চাই লওক দেখাই দিছোঁ বেটাৰী এটা লগাব লাগে লগাই কিনে ধুনীয়াকৈ মাৰি দিলোঁ কাম খতম তাত আমি লগাম এইটো লগাম ইয়াত মাইকটো লগাম এইটো অ'কে এতিয়া লগাম এইটো ক্লিপটো লগাম ডান এতিয়া বাৰু আমি টেষ্টিং কৰিম অলপ পিছত আৰু এইবোৰ মানে কি বা কাষৰ এইবোৰ চাউণ্ড নইজবোৰ
সেইটো মানে হুলস্থুলবোৰ সেইবোৰো নোহোৱা কৰে কৈছে আৰু ইয়াত লিখিছে বাৰ টাইম আমি ইউজ কৰি চাম কেনেকুৱা লাগে আপোনালোকেও গম পাব আজিৰ পৰা মই এইটো মাইকেৰে ভিডিঅ' কৰিম আপোনালোকে ক'ব কমেণ্টত কেনেকুৱা পালে চাউণ্ড কোৱালিটি তেতিয়া আমি টেষ্টিং কৰিম বাৰু এইটো বলক টেষ্টিংটো কৰি চাওঁ আপুনি এইটো ভইচ শুনি লওক এইটো চাউণ্ড শুনি লওক আৰু এইটো লগাম এতিয়া লগোৱাৰ পিছত ক'ব কেনেকুৱা কোনটো মাইক মানে কোনটো চাউণ্ড বেছি ভাল লাগিছে বলক এটা লগাওক মস্তু দেই ইয়াত কিমান সোপা আছে ইয়াত আছে একদম এই কোম্বা লংকা পাব ৰ'ব লওকচোন ৰ'ব এইটো পাকটো কৰি লওক এইটো কোনো নাই এইটো বুলি লাভ নাই বহুত দিয়া সৰু পাকটো কিন্তু বহুত জমা হৈ আছে এইটো খুলিলে একদম মানে থ'ব জেগা নহয় জোত লাগি যাব তোৰ ভিডিঅ' অন কৰিছে নেকি কেনেকৈ কওঁ মনে ভিডিঅ' অন কৰিছে গমে পোৱা নাই এডাল খুলি ল'লোঁ এতিয়া কানেক্ট কৰি লওঁ ইয়াত আমাৰ লগত আছে এই বস্তু আছে ইও যেন টেষ্ট কৰিব মই টেষ্ট কৰিম ধুনীয়া হয় ন কৌশিক হয় ন হেল্ল' ভালকৈ কওঁ এইটো মাইকটো লগালোঁ এতিয়া মাইকটোৰ চাউণ্ডটো কেনেকুৱা পাইছে আপোনালোকে মোক জনাব কমেণ্টত জনাব আৰু গাইজ কি কবি হা টাইম নহয় ছাবস্ক্ৰাইব চাউণ্ড শুনি গ'লে বা চাউণ্ড কোৱালিটিটো কেনেকৈ পাইছে তলত জনাব নাপাহৰিব আপোনালোকে আৰু এতিয়া অলপমান লগা আছে আজি ভিডিঅ'টো ইয়াতে সামৰিছোঁ যদি ভিডিঅ'টো ভাল পালে তেনেহ'লে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব এণ্ড ঘণ্টা বটনটো টিপি দিব থেংক ইউ কবি না কি কবি নে বাই বাই দি ভালকৈ দি বাই গাইজ ভালকৈ কওঁ না বাই গাইজ লাভ ইউ অল Big thank you for being here. बहुत बहुत धन्यवाद।